চন্দৰ মাকক মোৰ পেডত নো অবজেকশ্যন চাৰ্টিফিকেট কোনে দিলে? মই দিছিলো। কিয়? মই সুধিছো কিয়? কোন হয় তোৰ সিহঁত? বৈষ্ণৱীক মই বিয়া কৰাটো ফাইনেল, লাগিলে ঘৰটো ভাগ কৰিম। কি, তই সাধাৰণ ছোৱালীজনীৰ কাৰণে ঘৰ ভাগ কৰিবি? বৈষ্ণৱী মোৰ কাৰণে স্পেচিয়েল। চন্দ্ৰ, এওঁ তই কি হয়? বডিগাৰ্ড সালমান খান। ৰজা ৰাণী নিশা 8:30 বজাত আৰু 11 বজাত কেৱল ৰেঙনিত।